নমস্কাৰ গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু মোৰো খবৰ খুবেই ভাল। আজি অৱশ্যে ব্লগটো অলপ ব্যতিক্ৰম, মানে কলেজৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আগতে মই কলেজত ব্লগ কৰা নাই, আজি কৰিছোঁ কাৰণ এটা কথা আছে। আমাৰ আজি পৰীক্ষা শেষ হৈছে আৰু আজি আমাৰ কলেজ লাইফ শেষ হ'ব। চ' মই ভাবিলোঁ এটা ব্লগ কৰি সাঁচি থওঁ আমাৰ এই স্মৃতি। চ' ব'লক আমি এই ব্লগটো, মানে আপোনালোকে ব্লগটো এনজয় কৰক। আজি লাষ্ট এই ফটো ইংলিছ ডিপাৰ্টমেণ্টৰ পৰা শান্তি পাম আৰু ব্যস্ত অকণমান ভালকে কবি বুজি পাইছ মোৰ ব্লগত ওলাইছ। এফালে আছে অনিতা, জ্যোতিস্মিতা বহুত ভাল ব্লগ কৰে কিন্তু তাই ঢেকেৰি এজনী। ভইচ অভাৰ কৰি দিবি আৰু, মোৰ বহুত দুখ লাগিছে তোক আৰু মই লগ নাপাওঁ, হ'লেও লগ পাই থাকিম আমি। মই তোমাক বহুত মিছ কৰিম কলেজত। অনিতা আছে এফালে, অনিতা কি ক'বা? চোৱাচোন মই, অনিতা কি ক'বা? মই কি ক'ম, কি কিবা কয়? চ' মই আজি লাষ্ট আৰু। চ' এইফালে মোৰ ফ্ৰেণ্ডছ আছে কিছুমান, এয়া হৈছে অনামিকা, এয়া হৈছে নেহা। মোৰ বহুতে ভাল লাগি আছে, মই ঘৰতে এইফালে সমীয়দীপ আছে, কি ক'বা আজি লাষ্ট ডে? জ্যোতিস্মিতাক বহুত মিছ কৰিম, ভালকে আৰু বেষ্ট অফ লাক ফৰ ইয়াৰ ফিউচাৰ। থেংক ইউ, থেংক ইউ। চ' এয়াই আজি, এতিয়া এনেকৈ আমি এতিয়া ফটো তুলিব লৈছোঁ, চ' বহুত বেয়া লাগিছে। সেয়াই আৰু, এক গৰিমা আছে, গৰিমা কেনেকুৱা লাগিছে ফটো আজি? একদম ঘটিয়া আজি, কিন্তু ভাল লাগিছে। ঘটিয়া মানে একজাম ন, একো নাই, হৈ যাব। অনিতাই যে মোৰ ব্লগত একো কোৱা নাই, কিন্তু এই ওলাই ওলাই মোৰ ব্লগত আপোনালোকে মাজে মাজে দেখেই। কি ক'ম, মোৰ বহুত বেয়া লাগিছে এইটো বিদ্যালয় ছাত্ৰ হিচাপে আজি লাষ্ট। আমি ফটো উঠো দে, এতিয়া আমি ফটো অলপ উঠি লওঁ, তাৰপিছত আপোনালোকক লগ পাম, ন পাম। আৰু এয়া এবাৰ আমাৰ ষ্টাৰ্ট আপ পৰ্ব, লিখা পৰ্ব। চ' এয়া সকলোৱে লিখিছে, সঁচাকৈ আজি এটা বহুত মৰ্মান্তিক মানে দিন আছিল, বহুতে বেয়া লাগিছে। Mambi, will you miss me? Yes, I will miss you. I will miss everybody, even the one I didn't speak to. Come on, okay. Speak. Mambi, kise hai kara? Bye. Oh, thak, kara cha. Last time, zira, kwan thak. Bye bye guys. Bye bye guys, kwan thak. Kwan thak. Bye bye. Bye bye guys. এইফালে পুৰা লিখাত ব্যস্ত। আজিও ভাবিলে বৰ কিবা লাগে, তিনি বছৰ যে কেনেকৈ গ'ল চকুৰ পলকতে। দিনবোৰ কিন্তু খুব মানে কি ক'ম আৰু, ইমান যে জলদি যায় ভাবিয়েই বেয়া লাগে। সদিন আহিছিলোঁহে আৰু আজি যাবই হ'ল। আজি ব্লগটো খুব কিন্তু ছাডেন ব্লগ হ'ল, কাৰণ মোৰ লগৰ এটাই গৈ আছিলে বনাবলৈ। চ' ময়ো ভাবিলোঁ যে কিয়নো ইউটিউবত সদায় থাকি যাব, চ' সেইকাৰণে শেষবাৰৰ বাবে আচলতে ভিডিঅ' এটা বনাওঁ। বহুত দুখ লাগিছে, এয়া আমাৰ কলেজ কেম্পাছখন অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, ভিতৰফালে আছে, সেয়া এইফালে ইমান যোৱা নহ'ল, কিন্তু যিমানকণ পাৰোঁ সিমানেই দেখুৱাইছোঁ। যদি কাৰোবাৰ আৰ্য বিদ্যাপীঠত এডমিশ্যন ল'ব মন আছে, ডেফিনেটলি আহিব পাৰিব, বহুত এখন ভাল কলেজ হয়। ইমান দিনে এই তিনি বছৰ মানে বহুত ভাল বেয়া অভিজ্ঞতাৰে পাৰ কৰিলোঁ। একচুৱেলি মেমৰিবোৰ
যেন চকুর পলগতে থাকি যাব সদায়। আমাৰ এই উৎপাতবোৰ সদায় সদায় কৰা হাঁহি ধেমালিবোৰ সঁচাকৈ কিন্তু বহুত বেছি মিছ কৰিম। চবকে ই ঢেকেৰি বুলি কৈছে, মোকো ঢেকেৰি বুলিয়ে কয়। মই লাগিব নহয় ব্লগটো চাওঁতে। You wanna say something? Okay, I love you. Back your exam nahi dene aa raha is college mein bhagwan pass kar aa back nahi likhna chahiye fir Anita kiva koba email like gal ken kyun nahi bo ale ga ale bye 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 we'll miss you too We'll miss you. All the best for your future. All the best for your future. Gali de re. So guys, এতিয়া মই অনিতা ওচৰলৈ আহিছো কি কবা আজি লাষ্ট আজি লাষ্ট ক'ব গ'লে সঁচাকৈ বেয়া লাগিছে আৰু এক্সামটো শেষ হোৱাৰ পিছত আমি চবে একেলগে এটা ফটো উঠি ল'লোঁ লাষ্টবাৰৰ কাৰণে আৰু পিঠিত লিখি লৈছে চাব পাৰে ময়ো লিখিছোঁ আৰু চবে লগৰখিনিয়ে লিখিছে চ' আজি হাততো সঁচাকৈ বহুত ইমোশ্যনেল হৈ আছোঁ মানে ইনষ্টাগ্ৰামত নাই লিখা তিনিজন মানে লিখিছে মই লিখিলোঁ কাৰণ লিখিছে ইউনিফৰ্মটো মিছ কৰিব নাই পিছে ইউনিফৰ্মটো বহুত মিছ কৰিলোঁ সঁচাকৈ বহুত বেছি মিছ সঁচাকৈ বহুত বেয়া আৰু আমাৰ বেছি বেয়া লগা নাই কাৰণ আমি গুৱাহাটীতে থাকিম আৰু আমি লগ পাই থাকিম কিন্তু আজি বেয়া লাগিছে এইটো কাৰণেহে যে আমাৰ কলেজত আজি লাষ্ট ডে কিন্তু মানে বাহিৰত আমি ধৰা ফ্ৰেণ্ডবোৰটো লগ পাইয়ে থাকিম সেইটো কাৰণে বেছি বেয়া নাই লগা কিন্তু কলেজখন মানে কলেজখনত আমি আজি লাষ্ট ষ্টুডেণ্ট হ'ব মানে আজি লাষ্টৰ কাৰণে ধৰা এই ড্ৰেছযোৰো আজি লাষ্টৰ মানে পিন্ধিব পাৰিছোঁ এক্সাম শেষ হৈ গ'ল আৰু কলেজত আমি ষ্টুডেণ্ট হিচাপে আৰু আহিব নোৱাৰোঁ কাৰণ আজি লাষ্টখিনি শেষ হৈ গ'ল আমাৰ আৰু এতিয়া এনেই ইউনিফৰ্মযোৰ সেইকাৰণে লিখি লৈছোঁ চবৰ পৰা ধৰক কিবা কিবি আৰু ময়ো যিখিনি টাইপিং চাই কেনে ভাল লাগিব এই ভিডিঅ'টো ইউটিউবত যেতিয়া ৰৈ যাব মানে চাই ভাল লাগিব আৰু মই পিছলৈ চাব পাৰিম বহুতে মানে ব্যস্ত হৈ আছে যিহেতু যিখিনি অলপ অলপ ক্লিপছ লৈ মই ট্ৰাই কৰিছোঁ ক্লিপছখিনি যথামতকে আছে তথাপিও মই সেইখিনি ধুনীয়াকৈ ইউটিউবত সদায় সাঁচি ৰখিব বিচাৰোঁ চ' আজি ব্লগটো ইমানতে সামৰিছোঁ চ' আশা কৰোঁ আপোনালোকে চাই ভাল পালে নো কি আজি ইমান ইম'শ্যনেল হৈ আছোঁ লগ পাম বেলেগ এটা ব্লগত ইউনিফৰ্মযোৰ আজি লাষ্ট আৰু কি ক'ম আৰু ভাষা নাই আৰু বেয়া লাগিছে আৰু কলেজ লাইফ বুলি ক'লে এইখনতে শেষ আৰু চ' লগ পাম লগ পাম বাই বাই